মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি অনুশীলিনী ওৱান এৰ আমি ছয় নম্বৰৰ পৰা আৰম্ভ কৰিম সৰল কৰা ঠিক আছে এতিয়া আমাক এইকেইটা সৰল কৰিব দিছে এতিয়া আমি ইয়াত যিকেইটা প্লাছত আছে সেই প্লাছৰ কেইটা এক্সট্ৰাকৈ লিখিম আমি আৰু মাইনাছৰ কেইটা এক্সট্ৰাকৈ আমি ইয়াতে লিখি ল'ম বঢ়িয়াকৈ এৰেঞ্জ কৰি ল'ম ঠিক আছে এতিয়া আমি প্লাছৰ সংখ্যাকেইটা এক্সট্ৰা কৰি ল'লোঁ মাইনাছৰ সংখ্যাকেইটা কি কৰিলোঁ এক্সট্ৰা কৰি ল'লোঁ তাতে এটা কথা মনত ৰাখিবা ইয়াতেতো মাইনাছ এইট্টিন আছিল কিন্তু ইয়াতেতো আমি প্লাছ এইট্টিনে দিলোঁ কিন্তু এইটো এইকাৰণে দিলোঁ কাৰণ আমি ডাইৰেক্ট কৰিছোঁ আৰু এই মাইনাছ টুৰে যদি আমি পূৰণ কৰি দিওঁ তেতিয়াহ'লে এইটো মাইনাছ ফৰ্টি ছিক্সে পাম আৰু সেই প্লাছে মাইনাছে মাইনাছ হ'ব মাইনাছ এইট্টিনে পাম আমি ডাইৰেক্ট কৰিছোঁ আৰু ঠিক আছে ত' তোমালোকে আৰু এটা লাইন বঢ়াই দিব পাৰা ত' এতিয়া ফিফটি ছিক্স মাইনাছ ছিক্সটি ফ'ৰ কৰিলে আমি কি পাম মাইনাছ ছিক্সটি ফ'ৰটো আগত আনা যিহেতু ডাঙৰ প্লাছ ফিফটি ফ'ৰটো পিছত নিলোঁ এতিয়া মাইনাছটো বাহিৰত ৰাখিলোঁ ছিক্সটি ফ'ৰ মাইনাছ ফিফটি ফাইভ কৰিম কিয় কৰিম কাৰণ তোমালোকে জানা যে এই মাইনাছটোৰে যদি আমি পূৰণ কৰি দিওঁ তেতিয়াহ'লে মাইনাছ ছিক্সটি ফ'ৰে পাম আৰু মাইনাছে মাইনাছে প্লাছ ফিফটি ফাইভে পাম যাই কাৰণে আল্টিমেটলি ত' সেইকাৰণে এতিয়া তোমালোকে কি কৰা ছিক্সটি ফ'ৰৰ পৰা ফিফটি ফাইভ বি কৰিলে নাইন পাবা মাইনাছ নাইন হ'ব ঠিক সেইদৰে ইয়াতে তোমালোকে চোৱা প্ৰথমতে আমি কি কৰিলোঁ যিকেইটা মাইনাছ আছে মাইনাছ থাৰ্টি নাইন প্লাছ হে মাইনে মাইনাছ মাইনাছে মাইনাছ ফ'ৰ্টিন প্লাছ এইট্টি নাইন মাইনাছ থাৰ্টিন প্লাছ এলেভেন আমি লিখি ল'লোঁ এতিয়া আমি কি কৰিলোঁ আমি মাইনাছ কেইটা একচাইড কৰি ল'ম মাইনাছটো আমি কি কৰিলোঁ বাহিৰত ৰাখিলোঁ তেতিয়াহ'লে থাৰ্টি নাইন প্লাছ ফৰ্টিন প্লাছ থাৰ্টিন হৈ যাব ভিতৰৰ কেইটা প্লাছ হৈ যাব কাৰণ মাইনাছেদি পূৰণ কৰিলে প্লাছকেইটা পিছত যে মাইনাছ হৈ যাব তো সেইকাৰণে আমি ব্ৰেকেট দিছোঁ যিহেতু ঠিক আছে ত' সেইকাৰণে মাইনাছতে পূৰণ কৰি চাবা গোটেইকেইটা মাইনাছতে পাবা প্লাছ এতিয়া নেক্সট কি আছে এইট্টি নাইন আৰু ইলেভেনটো কি আছে প্লাছত আছে তো সেই দুইটা এক্সট্ৰাকৈ প্লাছ কৰি দিলোঁ দিলে আমাৰ কি হৈ যাব এইটো তোমাৰ মাইনাছ ছিক্সটি ছিক্স হৈ গ'ল আৰু এইকেইটা এইটো কি হৈ গ'ল হাণ্ড্ৰেড হৈ গ'ল এতিয়া হাণ্ড্ৰেডটো আগত অনা মাইনাছ ছিক্সটি ছিক্সটো পিছত নিয়া ঠিক আছে ত' কৰিলে আমি কিমান পাম থাৰ্টি ফ'ৰ পাম এতিয়া ঠিক সেইটো এইকেইটাও এনেকৈ কৰা ফিফটি টু আৰু প্লাছে মাইনাছে মাইনাছ প্লাছ থাৰ্টি ফ'ৰ মাইনাছ প্লাছে মাইনাছে মাইনাছ ছেভেণ্টি টু প্লাছ ছিক্সটিন এতিয়া আমি কি কৰিলোঁ প্লাছ কেইটা এক্সট্ৰা কৰিলোঁ প্লাছ যিকেইটা আছে এক্সট্ৰা কৰিলোঁ মাইনাছ মাইনাছ কেইটা এক্সট্ৰা কৰিলোঁ কিন্তু ইয়াত এটা কথা মনত ৰাখিবা আমি এটা লাইনতে লিখিছোঁ এই মাইনাছ টুৰেট যদি আমি পূৰণ কৰি দিওঁ তেতিয়াহ'লে মাইনাছ থাৰ্টি এইট পাই যাম ইয়াতে যদি মাইনাছ টুৰেট যদি পূৰণ কৰোঁ মাইনাছ থাৰ্টি এইট পাই যাম আৰু এই মাইনাছ টুৰেট যদি ছেভেণ্টি টুকু পূৰণ কৰোঁ প্লাছে মাইনাছে মাইনাছ মাইনাছ ছেভেন থাৰ্টি টুৱে পাম যায় তো সেইকাৰণে আমি ব্ৰেকেট দিয়াৰ কাৰণে মাজত প্লাছটো আহি গৈছে ব্ৰেকেটটো উঠাই দিলে তোমাৰ এইকেইটাই পাবা মাইনাছ থাৰ্টি এইট মাইনাছ ছেভেণ্টি টুৱে পাবা তোমালোকে ঠিক আছে আমি এটা লাইনতে কৰিছোঁ তো তোমালোকে দুটা লাইনত কৰিব পৰা চ' এতিয়া আমি কি কৰোঁ এইকেইটা যোগ কৰিলে এশ দুই পাম আৰু এইটো যোগ কৰিলে এশ দহ পাম এতিয়া এশ দহটো ডাঙৰ যি এইটো আগত আনিলোঁ আৰু এশ দুইটো কিয় নিলোঁ পিছত নিলোঁ এইটো মনত ৰাখিবা ত' এতিয়া আমি কি কৰোঁ আগতে ক কৰিয়ে দিছোঁ অলৰেডি মাইনাছটো বাহিৰত ৰাখিম তো এশ দহ আৰু এই যিটো এশ দুই আছে সেইটোৰ আগত কি হৈ যাব মাইনাছ চিন আহি যাব কাৰণ কিয় কাৰণ মাইনাছটোতে পূৰণ কৰি দিলে মাইনাছ এশ দহ পাম আৰু মাইনাছে মাইনাছে প্লাছ এশ দুই পাম তেতিয়াহ'লে তো সেইকাৰণে ভিতৰত আমি এইবাৰ মাইনাছ ৰাখিব লাগিব তেতিয়াহে মাইনাছে মাইনাছে প্লাছ এশ দুই হ'ব চ' ওপৰৰ লাইনটো এইটো লাইনটো আৰু এইটো লাইনটো সমান হয় কিন্তু তো এতিয়া এশ দহৰ পৰা এশ দুই গ'লে আঠ হ'ব বাহিৰত মাইনাছ চিনটো আছে ঠিক সেইদৰে ইয়াতো তোমালোকে চোৱা হাণ্ড্ৰেড প্লাছ ফ'ৰ থাৰ্টি টু এইকেইটা পজিটিভকেইটা এক্সট্ৰা কৰি লওঁ মাইনাছ যিকেইটা মাইনাছ আছে গোটেইকেইটা যোগ কৰি দিয়ে কিন্তু আগত চিনটো কি দিব লাগিব মাইনাছ দিব লাগিব কিয় দিব লাগিব কাৰণ মাইনাছেৰে যদি সেইকেইটা সংখ্যক পূৰণ কৰোঁ তেতিয়াহ'লে চব মাইনাছ হৈ যাব কাৰণ ইয়াৰ ইয়াৰ যিকেইটা প্লাছ এ মাইনাছে মাইনাছ হয় ঠিক আছে ইয়াৰ আগতে এটা প্লাছ আছে ত' প্লাছ এ মাইনাছে মাইনাছ হৈ যাব ইয়াৰ আগতো প্লাছ আছে প্লাছ এ মাইনাছে মাইনাছ হৈ যাব চব আৰু লাষ্টত ফৰ্টি নাইন আছে কিন্তু এইটো মনত ৰাখিবা ত' ফাইভ থাৰ্টি টু মাইনাছ থ্ৰী নাইণ্টি ফ'ৰ কৰিলে এইখিনি পাই যাম আমি ঠিক আছে এতিয়া পাঁচ নম্বৰটো এইখিনি আছে যিকেইটা মাইনাছ আছে এক্সট্ৰা কৰিলোঁ যিকেইটা প্লাছ আছে এক্সট্ৰা কৰিলোঁ চ' মাইনাছ চিনটো বাহিৰত ৰাখিলোঁ তেতিয়াহ'লে ভিতৰৰ কেইটা কি হৈ যাব প্লাছ হৈ যাব কাৰণ তেতিয়া মাইনাছে পূৰণ কৰি দিলে প্লাছে মাইনাছে মাইনাছ আৰু এইটো প্লাছে মাইনাছে কি হৈ যাব মাইনাছ টু ছিক্সটি ফ'ৰ পাই যাম তো একে কথা তো এতিয়া এই দুয়োটাই যোগ কৰি দিলোঁ কৰিলে এতিয়া আমি কি কৰোঁ এইখিনি পালোঁ এতিয়া মাইনাছটো বাহিৰত ৰাখিলোঁ আকৌ ছেভেন টুৱেণ্টি ছিক্স আৰু ভিতৰতো তেতিয়াহ'লে কি হৈ যাব মাইনাছ হৈ যাব কিয় হৈ যাব কাৰণ তেতিয়াহে মাইনাছে মাইনাছে কি হৈ যাব যে প্লাছ পাম প্লাছ ছিক্সটি ফ'ৰ পাই যাম তো সেইকাৰণে মাজত মানে ভিতৰত মাইনাছটো ৰাখিব লাগিব তো এতিয়া এইখিনি প্ৰায়খিনি গ'লে এইট্টি ছিক্স পাম বাহিৰত কি আছে মাইনাছটো আছে ঠিক আছে এতিয়া চোৱা এ বি আৰু চিৰ মানটো দিয়াই আছে এতিয়া তলৰ ধৰ্মক এতিয়া সত্যাপন কৰিব দিছে এতিয়া এ প্লাছ বি ৰ মানটো বহুৱাই দিলোঁ ছিক্সটিন প্লাছ মাইনাছ টুৱেণ্টি টু বিৰ মানটো ঠিক আছে প্লাছ মাইনাছে মাইনাছ কৰি দিলোঁ কৰি দিলে এতিয়া মাইনাছটো ডাঙৰ যিহেতু আগত আনিলোঁ ষোল্লটো পিছত নিলোঁ ঠিক আছে এতিয়া মাইনাছ চিনটো বাহিৰত ৰাখিলোঁ তেতিয়াহ'লে ভিতৰত এতিয়া কি হ'ব এতিয়া টুৱেণ্টি টু মাইনাছ ছিক্সটিন হৈ যাব এইটো কিয় হ'ব কোৱাচোন কাৰণ এই মাইনাছটোৰে যদি এইকেইটা পূৰণ কৰি দিওঁ তেতিয়াহ'লে মাইনাছ টুৱেণ্টি টু পাম আৰু মাইনাছে মাইনাছে কি হৈ যাব প্লাছ হৈ যাব তো প্লাছ ছিক্সটিন পাই যাম তাৰমানে এইটো আৰু এইটো সমান হয় কেৱল আমি বেলেগকৈ ছাইনটো উল্টাই দিছোঁ ইয়াতে ঠিক আছে ত' বাইছৰ পৰা ষোল্ল গ'লে কিমান ছয় হ'ব ঠিক সেইদৰে ইয়াতো আমি তেনেকুৱাই কৰিছোঁ ত' মাইনাছ টুৱেণ্টি টু প্লাছ ছিক্সটিন মাইনাছটো বাহিৰত ৰাখি দিলোঁ তেতিয়া টুৱেণ্টি টু মাইনাছ ছিক্সটিন লিখিব লাগিব কাৰণ তেতিয়াহে মাইনাছে মাইনাছে কি হৈ যাব প্লাছ হৈ যাব প্লাছ ছিক্সটিন পাম তো আল্টিমেটলি আমি বাইছৰ পৰা ষোল্ল গ'লে বাইছৰ পৰা ষোল্ল গালে কিমান পাম ছয় পাম তো মাইনাছ ছিক্স ত' দুইফালে সমান আছে লেফ্ট হেণ্ড ছাইড ৰাইট হেণ্ড চাইড কি আছে সমান আছে বা লেফ্ট হেণ্ড চাইড ৰাইট হেণ্ড ছাইড নিলিখিলে কথা নাই এ প্লাছ বি ইকুৱেল টু বি প্লাছ এ আমি সমান পাইছোঁ ঠিক আছে এতিয়া তোমালোকে দুই নম্বৰটো চোৱা ব্ৰেকেট এ প্লাছ বি প্লাছ চি এ প্লাছ ব্ৰেকেট বি প্লাছ চি এই দুটা আমাৰ সমান হয় নে নহয় আমাক সমান হয় বুলি আমাক প্ৰমাণ কৰিব দিছে তো সেইকাৰণে আমি লেফ্ট হেণ্ড চাইড লৈ ল'লোঁ এ প্লাছ বি ব্ৰেকেট ক্লাছ চি ঠিক আছে ইয়াৰ মানবিলাক বহুৱাই দিলোঁ ছিক্সটিন বি ৰ মাইনাছ টুৱেণ্টি টু আৰু চিৰ মান এইটিন তো এইখিনি আমি যদি কৰোঁ কৰিলে কিমান পাম টুৱেল্ভ পাই যাম ঠিক আছে ঠিক সেইদৰে ৰাইট হেণ্ড চাইডটো তোমালোকে চোৱা এতিয়া ৰাইট হেণ্ড চাইডত তুমি যদি মানবিলাক বহুৱাই দিয়া ইয়াতো কিমান পাবা টুৱেলভ পাবা তাৰমানে লেফ্ট হেণ্ড চাইড ৰাইট হেণ্ড চাইড কি আছে সমান আছে বা তেনেকৈ নিলেখি এনেকৈ লিখিব পাৰা এই দুইটাৰ কি হয় সমান হয় সেইটো আমাৰ প্ৰমাণ হৈ গৈছে তাৰপিছত নেক্সট এইটো চোৱা এ প্লাছ জিৰ' ইকুৱেল টু এ বুলি প্ৰমাণ কৰিব লাগে প্ৰথমতে এ প্লাছ জিৰ'ৰ মানটো চোৱা কিমান ছিক্সটিন তাৰপিছত ৰাইট হেণ্ড চাইডত কি দিয়াইছে এ দিয়াইছে এৰ মান কিমান ছিক্সটিন ত' সেইকাৰণে লেফ্ট হেণ্ড চাইড আৰু ৰাইট হেণ্ড চাইডৰ মানটো সমান যিহেতু এইটো সমান হ'ব ঠিক আছে জিৰ' প্লাছ বি ইকুৱেল টু বি এতিয়া লেফ্ট হেণ্ড চাইডত মানটো কিমান হয় তোমালোকে চোৱা মাইনাছ টুৱেণ্টি টু আৰু ৰাইট হেণ্ড চাইডত বি ৰ মানটো কিমান মাইনাছ টুৱেণ্টি টু ত' লেফ্ট হেণ্ড চাইড ৰাইট হেণ্ড চাইড সমান হৈছে তো সেইকাৰণে এই দুটাও সমান হ'ব তাৰপিছত এ মাইনাছ বি নট ইকুৱেল টু বি মাইনাছ এ ত' এতিয়া প্ৰথমতে লেফ্ট হেণ্ড চাইড লৈ লোৱা এ মাইনাছ বিটোৰ মানটো বহুৱাই দিয়া এৰ মান বহুৱাই দিয়া বি ৰ মান বহুৱাই দিয়া দিলে থাৰ্টি এইট পাম আৰু বি মাইনাছ এ কি পাম মাইনাছ থাৰ্টি এইট পাম ঠিক আছে যিহেতু লেফ্ট হেণ্ড চাইড ৰাইট হেণ্ড চাইড সমান নহয় তেতিয়া এই দুটাও সমান নহয় ঠিক আছে চ' সেইটো প্ৰমাণ হৈ গ'ল তাৰপিছত নেক্সটটো চোৱা এ মাইনাছ বি ব্ৰেকেট মাইনাছ চি নট ইকুৱেল টু এ মাইনাছ ব্ৰেকেট বি মাইনাছ চি প্ৰথমতে লেফ্ট হেণ্ড চাইডখিনি লোৱা লৈ কেনে তাতে মানবিলাক বহুৱাই দিয়া ত' এৰ মান বহুৱাই দিলোঁ বি ৰমান বহুৱাই দিলোঁ চিৰ মান বহুৱাই দিলোঁ দিলে টুৱেণ্টি পাম কিবা ভুল হ'লে মই কৈ দিবা তাৰপিছত ৰাইট হেণ্ড ছাইডত মানবিলাক বহুৱাই দিওঁতে কিমান পালোঁ ফিফটি ছিক্স পালোঁ তাৰমানে লেফ্ট হেণ্ড চাইড আৰু ৰাইট হেণ্ড চাইড ইয়াত কি নহয় সমান নহয় ত' প্ৰমাণ হৈ গ'ল আমাৰ এতিয়া কৈছে তলৰ উক্তিকেইটাত কি ধৰ্ম প্ৰয়োগ হৈছে উল্লেখ কৰিব দিছে প্ৰথমটো জানাই তোমালোকে সন্মিলন বিধি প্ৰয়োগ হৈছে দুই নম্বৰটোত ক্ৰম বিনিময় বিধি এ প্লাছ বি ইকুৱেল টু বি প্লাছ এ বিধি প্ৰয়োগ হৈছে ক্ৰম বিনিময় বিধি বুলি কয় আৰু এইটো একক বিধি বুলি কয় বা যোগাত্মক একক সংখ্যাৰ অস্তিত্ব তাৰপিছত নেক্সট এইটো হ'ব বিপৰীত বিধি বা যোগাত্মক বিপৰীত সংখ্যাৰ অস্তিত্ব হৈ গ'ল তাৰপিছত নেক্সটটো এই দুটা আসণ্ড সংখ্যা যোগ কৰিলে অন্য এটা আসণ্ড সংখ্যা পোৱা যায় ইয়াক আৱদ্ধ বিধি বুলি কোৱা হয় তাৰপিছত ইয়াত এ প্লাছ বি প্লাছ চি আৰু ইয়াত এ প্লাছ ব্ৰেকেট বি প্লাছ চি এনেকুৱা আছে এখন মিলন বিধি হয় এইটো